নমস্কার, মন্থনত্ময় উতনুভূঞা। স্বাভাবিকতে আজিৰ দিনটো মোদীৰ দিন বুলি ক'লে ভুল কোৱা নহ'ব। নৰেন্দ্ৰ মোদীয়ে কেৱল অকলেই সমগ্ৰ দেশত বিজেপিৰ উত্থান ঘটালে বুলি ভুল কোৱা নহ'ব। সমগ্ৰ দেশৰ লগতে অসমতো এক প্ৰকাৰ ক'বলৈ গ'লে কংগ্ৰেছ উৎখাত গৈছে বুলি ক'লেও ভুল কোৱা নহ'ব। স্বাভাৱিকতে মোদীৰ ওপৰত আমি আলোচনা কৰিম আৰু আজিৰ আলোচনাৰ বিষয়বস্তু হৈছে, আমি যি বিষয়বস্তু আলোচনা কৰিছোঁ, 56 ইঞ্চিৰ বুকু, নৰেন্দ্ৰ মোদীৰ বুকু বোলে 56 ইঞ্চি। এই কথা নৰেন্দ্ৰ মোদীয়ে নিজ মুখেৰে কৈছিল। তেওঁ মুলায়ম সিং যাদৱক, উত্তৰ প্ৰদেশৰ মুখ্যমন্ত্ৰী মুলায়ম সিং যাদৱক যেতিয়া গুজৰাটলৈ আমন্ত্ৰণ জনাই পেলাই কৈছিল যে 56 ইঞ্চি বুকু যদি তেওঁৰ আছে তেনেহ'লে মুলায়ম সিং যাদৱ গুজৰাটলৈ আহিব পাৰে। আজি 56 ইঞ্চি বুকুৰ মোদীয়ে কামাল দেখুৱাই দিলে, তেওঁৰ শক্তি দেখুৱাই দিলে, অকলশৰীয়াভাৱে সমগ্ৰ দেশত মোদীৰ বতাহে বিজেপিৰ উত্থান আনিলে। প্ৰকৃততে নৰেন্দ্ৰ মোদীৰ এই চুনামি, প্ৰথমবাৰৰ বাবে এই চুনামি মন্থন অনুষ্ঠানত কোৱা হৈছিল যে মোদীয়ে আচলতে চুনামি আনিছে। কিন্তু তৰুণ গগৈ চুনামিক বিশ্বাস কৰা নাছিল, কিন্তু অৱশেষত আজি তৰুণ গগৈ স্বীকাৰ কৰিবলগীয়া বাধ্য হ'ল মোদীৰ চুনামিক। আমি দেখুৱাম এই সংকটৰ এক বিশেষ প্ৰতিবেদন। সমগ্ৰ দেশতেই চুনামি আহিল। চুনামিৰ নাম নৰেন্দ্ৰ মোদী। এই চুনামিয়ে উটুৱাই লৈ গ'ল ছোনিয়া গান্ধী অথবা ৰাহুল গান্ধী। চুনামিয়ে উটুৱাই লৈ গ'ল অসমৰ তৰুণ গগৈ। গগৈৰ অহংকাৰ, আত্মবিশ্বাস, দম্ভ সকলো এতিয়া মোদীৰ চুনামিত বিধ্বস্ত। মোদীৰ ঢৌটো যে ইমান আণ্ডাৰ কাৰেণ্ট আছিল সেইটো আমি ক'তো বুজা নাছিলোঁ। মোদীৰ চুনামিয়ে অসমত গগৈ কংগ্ৰেছত এনে অৱস্থা পোৱালেগৈ যে হুইজ বদৰুদ্দিন বুলি কোৱা আজমলৰ দলৰ সংখ্যাৰ সৈতে গগৈ দলৰ সাংসদৰ সংখ্যা সমান হ'ল। মায়াঙৰ যাদুৰ কথা কোৱা তৰুণ গগৈ যেন দিগভ্ৰান্ত পুথিকলৈ পৰিণত হ'ল। অসহায় গগৈৰ সান্ত্বনা এটাই, পুত্ৰ গৌৰৱক জিকাব পাৰিলে তেওঁ। আচলতে তৰুণ গগৈৰ পুত্ৰক মোদীৰ চুনামিয়ে উটুৱাই নিছিল, কিন্তু সংখ্যালঘু নামৰ সৰু সৰু কোটাত ধৰি চুনামি পাৰ হ'ল গৌৰৱ গগৈ। একেদৰে এই সংখ্যালঘুৰ সহায়ৰ বাবে চুনামিৰ মাজত উটিবাহি নগ'ল সুস্মিতা দেৱী। সুস্মিতাৰ বিজয়ৰ বাবে গগৈয়ে ধন্যবাদ জনাব লাগে হিমন্ত বিশ্ব শৰ্মা। হিমন্ত বিশ্ব শৰ্মাই ইয়াৰ বাবে ধন্যবাদ জনাব লাগে বদৰুদ্দিন আজমলক। আজমল অবিহনে সুস্মিতাৰ বিজয় অসম্ভৱ আছিল। বিষমবাদীৰ অনুৰোধত কিৰীপ চলিয়াক বিজয়ী কৰোৱাৰ স্বাৰ্থত মঙলদৈত পদধোৱা দিয়া নাছিল আজমল ছাৰ। কিন্তু বিশ্বাসঘাতক আজমলক যেন প্ৰতিশোধ ল'লে দলগাঁও সমষ্টিৰ তৃণমূল AIUDFৰ কৰ্মীয়ে। আজমলৰ সহায় স্বত্বেও মোদীৰ চুনামিত হিমন্ত বিশ্বৰ সমস্ত ৰণ কৌশল আৰু বিষমবাদী শক্তি উটি গ'ল। মোদীৰ চুনামিক গগৈ ধন্যবাদ জনোৱাটো প্ৰয়োজন, কিয়নো এই চুনামিয়ে সমগ্ৰ দেশ যদি কংগ্ৰেছক উৎখাত নকৰাহেঁতেন এই মুহূৰ্তত তৰুণ গগৈ গাদীচ্যুত হ'লহেঁতেন। ব্যুৰ' ৰিপৰ্ট, নিউজ টাইম আছাম। অসমত কংগ্ৰেছে 2খনৰ পৰা 3খন আসন পাব এই কথা তৰুণ গগৈ সপোনতো ভবা নাছিল। এই কথা অসমৰ কোনো কংগ্ৰেছী কৰ্মীয়ে ভবা নাছিল, আনকি ভাৰতীয় জনতা পাৰ্টীয়েও ভবা নাছিল যে কংগ্ৰেছৰ পৰাজয় এনেধৰণৰ অসমত হ'ব, কেৱল 2-3খন আসন কংগ্ৰেছে পাব। কিন্তু ভাৰতবৰ্ষৰ প্ৰতিটো টেলিভিশ্যন চেনেলে যিটো সময়ত দাবী কৰি আহিছিল যে কংগ্ৰেছে কমেও 5খন আসন পাব, কোনোবাই 6খনৰ পৰা 10খন আসন দিছিল, সেই সময়ত নিউজ টাইম অসমৰ এই মন্থন অনুষ্ঠানত আমি সমীক্ষা চলাই 24 এপ্ৰিলতে কৈছিলোঁ যে কংগ্ৰেছে 2খনৰ পৰা 3খনৰ অধিক আসন নাপায় আৰু বিজেপিয়ে 7খনৰ পৰা 8খন আসন পাব আৰু AIUDFএ 3খনকৈ আসন পাব। এই কথা স্পষ্টভাৱে এই অনুষ্ঠানৰ মাজত কৈছিলোঁ। আমি কেনেকৈ কৈছিলোঁ আৰু আজি কেনেকৈ তাক প্ৰতিপন্ন হ'ল এই অনুষ্ঠানৰ মাজত দেখুৱাব বিচাৰিছোঁ। তাৎপৰ্যপূৰ্ণ কথা হ'ল যে এই যে প্ৰেডিকশ্যন, এই প্ৰেডিকশ্যন কেৱল এইবাৰেই নহয়, ইয়াৰ পূৰ্বে 2011 চনত যেতিয়া বিধানসভাৰ নিৰ্বাচন অনুষ্ঠিত হৈছিল সেই সময়ত মই প্ৰক্ষেপ কৰিছিলোঁ, মই নিৰ্বাচনী বিশ্লেষণ আগবঢ়াই কৈছিলোঁ চন্দ্ৰমোহন পাটোৱাৰী, ৰঞ্জিত দত্ত, বৃন্দাবন গোস্বামী দৰে জ্যেষ্ঠ নেতাসকল এই নিৰ্বাচনত পৰাস্ত হ'ব। সেই সময়ত মোক যথেষ্ট লোকে সমালোচনা কৰিছিল আৰু পৰৱৰ্তী সময়ত অখিল গগৈকে ধৰি বিজেপিৰ একাংশ নেতাই কৈছিল যে হিমন্ত বিশ্ব শৰ্মাই EVM মেনেজ কৰিছে আৰু হিমন্ত বিশ্ব শৰ্মাৰ সৈতে মোৰ ভাল সম্পৰ্ক আছিল বাবেই হিমন্ত বিশ্ব শৰ্মাৰ পৰা মই এই তথ্য লাভ কৰি আগতীয়াকৈ কৈছিলোঁ পাটোৱাৰী হাৰিব, ৰঞ্জিত দত্ত হাৰিব অথবা বৃন্দাবন গোস্বামী হাৰিব। সেইবাবেই বাৰে বাৰে প্ৰফুল্ল মহন্তৰ ফালৰ পৰা কৈ থকা হৈছিল যে বিগত বিধানসভা নিৰ্বাচন EVM চৰকাৰ গঠন হৈছে, অৰ্থাৎ EVM মেনেজ কৰি কোৱা হৈছে। এই প্ৰশ্নটোৱে বাৰে বাৰে মোক বিভিন্নজনে কৰে, কিন্তু মই তেতিয়া দেখিছিলোঁ যে সেই বছৰত 2011 চনত তৰুণ গগৈৰ ঢৌ বৈছে, যি ঢৌ আজি নৰেন্দ্ৰ মোদীৰ সপক্ষে ঢৌ বৈছে বুলি মই আজি এমাহৰ আগতেই দেখিছিলোঁ।
এই মোদীর ঢৌক সুনামির রূপ লৈছে বলে মই এই অনুষ্ঠানের মাজতে কৈছিলোঁ। তাক বহুতে সমালোচনা করেছিল, কংগ্রেসের ফলের সমালোচনা করেছিল। কংগ্রেসে সপনতো ভাবিব পৰা নাছিল যে মোদীর সুনামি আহিছে। কংগ্রেস নেতৃত্বই ঘনে ঘনে দাবি করেছিল মোদীর প্রভাব চহৰ অঞ্চলত আছে, গ্রাম্য অঞ্চলত নাই। কিন্তু আমি মন্থন অনুষ্ঠানত কৈছিলোঁ গ্রাম্য অঞ্চল আনকি চাহ বাগিচাতো মোদীর প্রভাব পৰিছে। সেই সময় মূল প্রেডিকশনের উপর সমালোচনা করেছিল অখিল গগৈ। কেইদিনমানের পূর্বে অখিল গগৈ এক অনুষ্ঠানত সেই বিষয়টি পুনের উত্থাপন করেছিল। আমি প্রথমে দেখাব বিচাৰিছিলো অখিল গগৈ এই প্রসঙ্গত মোক কি কব বিচাৰিছিল। জয়ন্ত দাস আৰু কি কয় DY365 পাইব এনেকুৱাকে গালি পাৰিছে ইলেকচনত জিকা দিনা মই এতিয়া কৈছো, মই এতিয়া কওঁ, এইবাৰ মই যদি ৰিজাল্টত এই ৰিজাল্টত মই এইবাৰ এইবাৰ অখিল গগৈক মই ধন্যবাদ জনাইছো এইবাবেই যে এইবাৰ অখিল গগৈ সেই পৰিৱেশটো সৃষ্টি নকৰিলে যিটো পৰিৱেশ যোৱাবাৰ ইলেকচনৰ আগতে কৰিছিল। আৰু মই ভাবোঁ যে সেই পৰিৱেশে বিশেষকৈ গুৱাহাটীত যিটো পৰিৱেশ সৃষ্টি কৰিছিল ভোটদানৰ আগদিনা বহু মানুহক চিন্তিত কৰি তুলিছিল যে এনেধৰণৰ হয়তো সেইটো কাৰণেই মই আজিও ভাবোঁ কেপ্টেইন ৰবীন বৰদলৈ বা হেমন্ত তালুৱাক মানুহে ভোট দিছিল সেইখিনি ভোট আৰু আপুনি কৈছে যে যোৱাবাৰ ইভিএম মিছিলৰ কথা কৈছে মই 2006 চনতো খবৰত থাকোঁতে মোৰ মিলিছিল আৰু আজিও মই কৈছোঁ এইবাৰ মোৰ বিশ্বাস আছে মই যি কথা কৈছোঁ এইবাৰ মিলিব কিয় কাৰণে এইবাৰ আপোনাৰ আগৰ কিবাৰ আপুনি মন্ত্ৰীৰ চুটলিপি লৈছিলে এইবাৰ কিন্তু অকণমান চবৰে 2006 মন্ত্ৰী আছিল যোৱাবাৰ তেতিয়া আপুনি একদম ভোটৰ সংখ্যালৈকে কৈ দিব পাৰিছিল এতিয়া ভোটৰ সংখ্যা ক'ব নোৱাৰে মানে এটা আপনি আন্দাজ করে কব লাগবে না কোন ভোটের সংখ্যা আপনি এরিয়ার খবরটা পাই আসলে আসল খবরটা ভোটের সংখ্যা কেন কব পাইছে মই কৈছিল যে কোন কোন কোট হারিব এটা কৈছো আজিও মই কৈছো কোন কোট কোট হারিব কিন্তু সেই কথাটো অর্থ নহয় যে ইয়ার বাবে ইভিএম কিন্তু এটা কথা কওকছুন যে যদি এবার ইফালে যদি বিখমবাদীর প্রার্থী হেরি জিকি যায় কি কয় কৃপচলিয়া জিকি যায় আর ইফালে তরুণ গগৈ পুতেক হারি যায় তরুণ গগৈ তো সুইসাইড করব লাগিব এবার ভাই। এয়া আছিল অখিল গগৈর বক্তব্য। আজির প্রায় 10 দিনের পূর্বে প্রায় এসপ্তাহের পূর্বে মূর সহ হওয়া সাক্ষাৎ প্রসঙ্গ করেছিল। এতিয়াও ধারণা করে আছিল যাবার মানে নির্বাচনী সমীক্ষা দিয়েছিল যে নির্বাচনী সমীক্ষা শতকরা 100 ভাগ শুদ্ধ আছিল সেই নির্বাচনী সমীক্ষা মই কেনে দিব পারিলো ভাবি পোৱা নাছিল। অখিল গগৈ ভাবি পোৱা নাছিল, বারে বারে ভাবিছিল ইভিএম মেশিন ম্যানেজ করা হয়েছিল আর সেই কথা মই জানিছিল, সেই সূত্রে মই কৈছিল। কিন্তু এইবার মই যে প্রেডিকশন করেছিল নির্বাচনী ফলাফলের কথা যা 24 এপ্রিলত ভোটগ্রহণ সমাপ্ত হওয়ার লগেলগে ঘোষণা করেছিল সেই কথা আজির তারিখত শুদ্ধ বলে প্রমাণিত হয়েছে। কেনে প্রমাণিত হয়েছে সকলো দেখাম। 24 এপ্রিলত মই কি কৈছিলোঁ প্রথমে আপনার দেখাব ওলাইছো 14টা সমষ্টিত কোনটো সমষ্টিত কোন জিকিব তার এক বিশ্লেষণ কৰিছোঁ। আৰু এই বিশ্লেষণৰ আমি দর্শকসকলক জ্ঞাত জনাওঁ যে কোনো ৰাজনীতিবিদৰ সৈতে আলোচনা কৰি নহয়, বিভিন্ন ভোটাৰৰ লগত বিভিন্ন ছেকশ্যনৰ ভোটাৰৰ সৈতে আলোচনা কৰিছোঁ, কৰি এই সমীক্ষা আমি প্ৰস্তুত কৰি উলিয়াইছোঁ। আৰু এই সমীক্ষাৰ অন্তত কোনোবাই ক'ব যে কাৰোবাৰ বাবে আনন্দৰ দিন, কাৰোবাৰ বাবে বিষাদৰ দিন, কবি খুচি কবি গম, সেই কথা আমি স্পষ্ট কৰি দিব ওলাইছোঁ। দৰ্শকসকলক জ্ঞাতৰ্থে জনাওঁ আজিৰ যি সমীক্ষা আমি দেখুৱাম সেই সমীক্ষাত 14খন আসনৰ ফলাফল আমি আপোনালোকক অৱগত কৰিম। ইয়াৰ মাজত 10% ভুল হওয়ার সম্ভাবনা আছে, পুনের স্বীকার করছো যে এই সমীক্ষার মধ্যে 10% ভুল হওয়ার সম্ভাবনা আছে, 90% ভুল হওয়ার সম্ভাবনা নাই। বিগত নির্বাচনত, বিগত বিধানসভা নির্বাচনত মূল ফালের পর সমীক্ষা চলাইছিল, মই কৈছিল যে বিগত নির্বাচনত আগতেই জনাইছিল যে ফলাফল ঘোষণা আগতেই জনাইছিল যে চন্দ্রমোহন পাটোয়ারী, বৃন্দাবন গোস্বামী, রঞ্জিত দত্ত আদির দরে দলের শীর্ষ নেতা এই নির্বাচনত, বিগত বিধানসভা নির্বাচনত পরাস্ত হব বলে ভোট গণনার এক মাহৰ আগতে আমি সমীক্ষাযোগে জনাইছিল। আজিও ঠিক একেদরে এই দেশের সাধারণ নির্বাচনের প্রাক মুহূর্তে এই 14টা সমষ্টির নির্বাচনী ফলাফল আপনার আগতীয়াকৈ দিবলৈ চেষ্টা করম। পুনের কৈছো ইয়ার মধ্যে 10% ভুল হওয়ার সম্ভাবনা আছে, কিন্তু 90% ফলাফলে যে শুদ্ধ হব তাক আমি নিশ্চিতভাবে কব পাৰোঁ। আর এই ফলাফল আপনার মনত রাখক আর অহা 16 মে'ত যেটা আনুষ্ঠানিকভাবে ভোট গণনার অন্তর ফলাফল ওলাব সেই ফলাফলের সঙ্গে মিলাই চাব যে মন্থনের এই ফলাফল আর 16 মে'র ফলাফলের মধ্যে কিনা পার্থক্য আছে নাকি, আর সেই পার্থক্য 10 শতাংশতকৈ বেশি হয় নাকি সেটা আপনাদের পর্যালোচনা করব। যা 24 মে'তেই দর্শকসকলক জানাইছিলো নির্বাচনী ফলাফল আর দর্শকসকলক কৈছিলো এই ফলাফল আপনাদের যাতে লিখিত হয় আর এই ফলাফল মিলে না নিমিলে চাব মই কৈছিলো 10% ফলাফল গোলমাল হব পাৰে। আর মই অতি গৌরবরে কব পাৰিছো যে আজি যে ফলাফল হয়েছে তার 10% নয়, খুব কমে 5% গড়বড় থাকিব পাৰে। 2 বা 3খন আসন কংগ্রেসে পাব বলে কৈছিল সেই আসন পাইছে, মাত্র এখন আসন কংগ্রেসে পাব বলে ভাবিছিল সেইখন আসনে কংগ্রেসে সামান্য ভোটত হারিলে, আর ইয়ার বিপরীতে কংগ্রেসে আন এখন আসন যখন আসনত কংগ্রেস হারিব বলে কৈছিল সেই আসন কংগ্রেসে সামান্য ভোটত জিকিলে। কিন্তু মূর পক্ষেপ নির্বাচনী সমীক্ষা আছিল একমাত্র ভারতবর্ষের মাজত মন্থনের এই সমীক্ষায় শতকরা 100 ভাগ শুদ্ধ বলে প্রমাণিত হয়েছিল। 24 এপ্রিলত কি কৈছিল আর আজির তারিখত কি প্রমাণিত হয়েছে সেই সমস্ত তথ্য এই অনুষ্ঠানের মাজত আপনার দেখাবলে চেষ্টা চলাম। কিন্তু মোদীর সুনামিয়ে রাজ্যত যে ধুমুহার সৃষ্টি করলে
নিলে রাজ্য যিধরণে কংগ্রেসক উড়াই নিলে এই সমগ্র ঘটনা প্রসঙ্গত যুব প্রজন্মই কি কয় সে জানিবলৈ চেষ্টা করিম।